মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ডিমুৱা আৰক্ষী থানাৰ অন্তৰ্গত দিচাং দলঙৰ সমীপৰ সাতত্ৰিছ টং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ হালৱাটিং গাঁৱত আৰু এই হালৱাটিং গাঁৱত সন্ধিয়া সময়ৰ পৰা বৰ্তমানলৈকে আচলতে কিছু উত্তেজনাময় পৰিৱেশ এটা বিৰাজ কৰি আছে মই জনাব বিচাৰিছোঁ যে ইয়াতে এখন গাড়ী এখন গাড়ী গাড়ীখনৰ নাম্বাৰটো হৈছে এ এছ জিৰ' ওৱান জিৰ' ওৱান বি ডব্লিউ এইট ফাইভ ডাবল এইট এইকেইটা গাড়ী বাহনখনত উঠি আহিছিলে এগৰাকী যুৱতী আৰু তেওঁৰ লগত দুই এগৰাকী যুৱক উঠি আহিছিলে আৰু সেই গাড়ীখনতে গাড়ীখনেই শিৱসাগৰৰ আৰক্ষী চাউনীৰ শিৱসাগৰ ৰিজাৰ্ভ পুলিচৰ এখন গাড়ী মহতিয়াই থৈ আহে আৰু তাৰপিছতে আৰক্ষীয়ে সেই যান বাহন নিয়ন্ত্ৰণ আৰক্ষীকে ধৰি শিৱসাগৰ সদৰ আৰক্ষীয়ে পিছা খেদি আহে খেদি অহাৰ পিছতে গাড়ীখনে তৰা নৰা ছিঙি অতি দ্ৰুত বেগত আহি এই যি হালোৱা হালোৱাটিং গাঁও এই হালোৱাটিং গাঁৱত আহি উপস্থিত আহি আৰু আৰক্ষীয়ে বৰ্তমান গাড়ীখন এই স্থানৰ পৰা স্থানত বৰ্তমান উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু গাড়ীখনত তন্নতন্নকৈ পৰীক্ষা কৰাত ওলাইছে যে যুৱতীগৰাকীক ইতিমধ্যেই আৰক্ষীয়ে মহিলা আৰক্ষীয়ে বৰ্তমান কৰায়ত্ব কৰি ৰাখিছে আৰু ইয়াত গাড়ীখনত কিছু সন্দেহজনক ড্ৰাগছ উদ্ধাৰ কৰিছে মই এয়া দেখুৱাইছোঁ শিৱসাগৰ আৰু সদৰ আৰক্ষী আৰু ডিমু আৰক্ষীৰ অভিযান চলিছিলে মই এয়া দেখুৱাইছোঁ ইয়াত দেখিছে ইয়াত কিছু সন্দেহজনক ড্ৰাগছ ইয়াত উদ্ধাৰ কৰা হৈছে বৰ্তমান আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰি আছে এয়া মই দেখুৱাইছোঁ গাড়ীখনৰ ভিতৰৰ ভাগত ওলাইছে কিছু নিষিদ্ধ সামগ্ৰী আৰু যুৱতীগৰাকীয়ে আমি নাম বৰ্তমান উল্লেখ কৰিব বিচৰা নাই যদিও তে তেখেতে নিজৰ বয়স বাইছ বছৰ বুলি কৈছে আৰু যুৱতীগৰাকীয়ে উল্লেখ কৰা অনুসৰি যে তেওঁ ঘৰৰ পৰা টেক্সি মোঠাডঙৰ পৰা কিছুদিনৰ পৰা পলাই আছে এজন যুৱকৰ সৈতে আৰু আজি পলাই অহাৰ সময়ত আচলতে এই ঘটনা সংঘটিত হয় বুলি যুৱতীগৰাকীয়ে উল্লেখ কৰিছে কিন্তু আৰক্ষীয়ে সন্দেহ একাংশ লোকেও ইয়াত আচলতে অভিযোগ উত্থাপন কৰিছিলে সন্দেহ প্ৰকাশ কৰিছিলে যে হয়তো ড্ৰাগছৰ বেহাত জড়িত থাকিব পাৰে এই বাহনখন চলাই অহা যুৱকজন যুৱকজনৰ নামো ইতিমধ্যে এতিয়ালৈকে সঠিকভাৱে জানি পৰা হোৱা নাই আৰু সেই সন্দেহৰ ভিত্তিত আচলতে আৰক্ষীয়ে অভিযান চলাইছিলে আৰু বৰ্তমান ড্ৰাগছ অধিক সামগ্ৰী ইয়াত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে মই দেখুৱাইছোঁ শিৱসাগৰ আৰক্ষীৰ শিৱসাগৰ ডি এছ পি দীপান্ত ফুকনসহ এনেধৰণৰ উচ্চপদস্থ আৰক্ষী বিষয়াসকল আছে আৰু ইয়াত অভিযান চলাই আছে মই সম্ভৱ হ'লে এগৰাকী ভাষ্যলম দাদা আপুনি এই ঘটনাটোৰ বিষয়ে কিছু হ'লেও অৱগত হৈছে ক'ত কেনেকৈ কি হৈছিলে ঘটনাটো মোৰ এই যি জেগাত ঘটনাটো হৈছে তাৰ নিচেই কাষতে মোৰ ঘৰ আছে মই যেতিয়া প্ৰশাসনৰ মানুহ দেখি পালোঁ তেতিয়া মই তদতকে আহিলোঁ আহি পাই দেখা পাওঁ যে ছোৱালী এজনীক এইফালৰ পৰা আমাৰ স্থানীয় লোকসকলে ধৰি পেলাই লৈ আহি আছে মই পুলিচ প্ৰশাসনৰ লোকসকলক পুলিচ প্ৰশাসনৰ লোকসকলে গাড়ীখনৰ পূৰা তদন্ত কৰি আছে আমিতো গম পোৱা নাই প্ৰথমতে কি হৈছে পিছত পিছত গম পাইছোঁ যে তেওঁলোকৰ গাড়ী এখন এনেকৈ ৰাস্তাত আগুচিছিলে আৰু আগুচাৰ কাৰণে তেওঁলোকে মানে গাড়ীখন আহি কৰায়ত্ত কৰিছে আৰু তাৰ ভিতৰতে এজনী ছোৱালী তেওঁলোকে তাৰ ভিতৰৰ পৰা উদ্ধাৰ কৰে আৰু সেই উদ্ধাৰ কৰা ছোৱালীজনীৰ নাম অনন্যা হাজৰিকা বুলি কৈছে আৰু তেওঁৰ দেউতাক এজন মানে আৰক্ষীৰ কৰ্মৰত মানুহ বুলি কৈছে যি আগতে শিৱসাগৰ ৰিজাৰ্ভত আছিলে ৰিজাৰ্ভত আছিলে আৰু এতিয়া বৰ্তমান সোণাৰী ৰিজাৰ্ভত আছে বুলি কৈছে কিবা দাস উপাধি বুলি কৈছে বাপেকৰ নামটো তাৰপিছত তেওঁলোকে প্ৰশাসনৰ লোকে যেতিয়া প্ৰথমতে মানে তেওঁলোকে গাড়ীখন তদন্ত কৰে সেই সময়তে এটা ইমানটো মান এটা মানে এই ব্লু কালাৰৰ এটা মানে চিৰি নিচিনা এটা বস্তু পালে যে মই নাজানো সেইটো কি হয় কিন্তু সেইটো পালে যেতিয়া সেই বস্তুটো পোৱাত ছোৱালীজনীয়ে লগে লগে মাত লগাইছে এইটো মেৰাজে অনা নহয় মেৰাজৰ লগত এটা বাটত ল'ৰা উঠি আহিছিলে সেই ল'ৰাটো বাটতে নামি দিলে সেইটো সি লৈ আহিছিলে সেই বুলি মন্তব্য কৰে তেতিয়া স্থানীয় লোকসকলে সুধিলে যে বাটৰ যে ল'ৰাটো সেইটো ক'ৰ হয় তেতিয়া ক'লে সেইটো আপোনালোকে মেৰাজক সুধিলেহে গম পাব তেতিয়া আমি সুধিলোঁ যে মেৰাজ মেৰাজ উপাধি কি তেতিয়া তেওঁ ক'লে যে মেৰাজ বৰা এতিয়া আমি সুধিলোঁ কোনখিনিত ঘৰ তেতিয়া তেওঁ একবাৰ কয় মানে ঘিলাগুৰি বুলি একবাৰ কয় এইফালে ৰজাবাৰী চুকাফাৰ এইফালে অন্যান্য জেগাৰ নাম ইফাল সিফাল কৰি আছে তেনেতে গোটেই পাব্লিক আহি পেলাই পালেহি পাব্লিকো গোটেই ইয়াত মানুহ গোট খালে প্ৰশাসনৰ লোকসকলো বাঢ়ি গ'ল তাৰপিছত আহি পেলাই গোটেই তেওঁলোকে তদন্ত কৰিছে আমাৰ কালি এটাই অনুৰোধ যাতে এতিয়া যিটো অসমৰ পৰিস্থিতি হৈ আছে কিয়নো এজনী হিন্দ অসমীয়া ছোৱালী আৰু এটা মুছলিম ল'ৰা হা এজনী হিন্দু ছোৱালী আৰু এটা মুছলিম ল'ৰা তাক যাতে কোনেও যাতে তাক এটা ৰূপান্তৰ মানে ধৰ্মীয় তালৈ নিনিয়ে আৰু যাতে এই যি যি ড্ৰাগছৰ যদি প্ৰকৃত ধৰা পৰিছে তেতিয়াহ'লে তাৰ এটা উচিত তদন্ত কৰি দুটি শাস্তি দিব লাগে

আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন অ্যাপ